আলাইকুম নমস্কাৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আপোনালোকৰ আশীৰ্বাদত আমিও ভালে আছোঁ আপোনালোকক মোৰ চেনেলৰ অন্য এটা ব্লগলৈ স্বাগতম জনাইছোঁ মই আছোঁ বৰ্তমান যোৰহাটত আৰু এতিয়া যোৰহাটত ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনটো কিদৰে উদযাপন কৰিছে সেয়া অকণমান আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ সেয়ে ভিডিঅ'টো কৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব মই আছোঁ বৰ্তমান এতিয়া যোৰহাট গড়আলিত আজি যোৰহাটৰ প্ৰায় দোকানবিলাক বন্ধয়ে আৰু এয়া মানুহবিলাক গৈ আছে যোৰহাটত থকা ঠাকুৰবাৰী মন্দিৰটোলৈ তাতে সকলো মানুহবিলাক গোট খাইছেগৈ তাৰপৰা এটা ৰেলী আৰম্ভ হ'ব আৰু এয়া যোৰহাটৰ গড়আলিখনো বৰ ধুনীয়াকৈ সজাই তুলিছে চাওক এয়া শ্ৰীৰামৰ সকলো ফ্লেগবিলাক লগাই দিছে আৰু বৰ ধুনীয়া লাগিছে দেখিবৰ বাবে আৰু ময়ো অলপ পাছত যাম ঠাকুৰবাৰী মন্দিৰলৈ আৰু তাৰ সম্পূৰ্ণ পৰিৱেশটো আপোনালোকক দেখুৱাম চাই থাকিব ভিডিঅ'টো এতিয়া গৈ আছোঁ ঠাকুৰবাৰী মন্দিৰলৈ আৰু এই মন্দিৰলৈ গৈ থকাৰ এইটোৱে ৰাস্তা হয় আৰু এয়া চাওক কিমান মানুহ গৈ আছে তালৈ আৰু এতিয়া মই আহি পাই গ'লোহি ঠাকুৰবাৰী মন্দিৰত আৰু এয়া মন্দিৰৰ সন্মুখৰ ৰাস্তাটোতে এখন গেট বনাইছে ধুনীয়াকৈ আৰু বহুত মানুহ আহিছে তালৈ তাৰ ভিতৰত গৈ আপোনালোকক তাৰ সম্পূৰ্ণ পৰিৱেশটো দেখুৱাম ভিডিঅ'টো চাই থাকিব এতিয়া গৈ আছোঁ মই মন্দিৰৰ ভিতৰলৈ আৰু ভিতৰত গৈ পাই আপোনালোকক তাৰ ধুনীয়া পৰিৱেশটো দেখুৱাই আছোঁ এয়া চাওক ইমান ধুনীয়াকৈ সজাইছে মন্দিৰৰ ভিতৰভাগ আৰু বহুত মানুহৰ সমাগম ঘটিছে ইয়াত অকল যোৰহাটৰে নহয় আৰু বহুত জেগাৰ মানুহ আহিছে ইয়ালৈ এতিয়া ঠাকুৰবাৰী মন্দিৰৰ পৰা সকলোৱে একেলগে ৰেলী লৈ যাব এইফালেদি আৰু এয়া গেটৰ সন্মুখত সকলো সাজু হৈ আছে ৰেলীত যাবৰ বাবে আপোনালোকক যোৰহাটৰ সম্পূৰ্ণ পৰিৱেশটো দেখুৱালোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু যদি ভাল লাগিলে প্লিজ লাইক এটা কমেণ্ট এটা কৰি জনাব আৰু লগতে ভিডিঅ'টো শ্বেয়াৰো কৰি দিব আকৌ এটা নতুন ব্লগ ভিডিঅ'ৰ সৈতে লগ পাই আছোঁ আজিলৈ আহোঁ বাই বাই